পৰা আমাৰ বিহু কৰ্মশালা এতিয়া আৰম্ভ হৈছে। বিহু খাৰাপুৰত খাৰাপুৰত আৰম্ভ কৰিছে এগৰাকী বিশেষ মহিলা কল্যাণী ঠাকুৰীয়া, তেওঁ নিজৰ মানে কোনো বিনামূলীয়াকৈ বহুত দেখিছোঁ, খুব ভাল লাগিছে। সেইধৰণে যদি আগভাগ লয় আমাৰ মানুহবিলাকে, গতিকে নিশ্চয় বিহুটো সুন্দৰভাৱে থাকিব আৰু ল'ৰা ছোৱালীবিলাকৰ যিটো আগ্ৰহ দেখিছোঁ খুব ভাল লাগিছে। আৰু এইধৰণে আমাৰ চলি থাকিব বিহুটো সদায় থাকিব। Thank you.